National Council of Educational Research and Training, Somuka NCERT. আৰু এই NCERTৰ পাঠ্যক্ৰমতে এতিয়া ভাৰত প্ৰৱৰ্তন কৰা হ'ব মানে আমি নামৰ কথা কৈছো ইণ্ডিয়াৰ নামৰ সলনি ভাৰত নামটো হয়তো প্ৰযোজ্য হ'ব পাৰে এই ক্ষেত্ৰত পৰামৰ্শ আগবঢ়াইছে NCERTয়ে গঠন কৰি দিয়া এক উচ্চ পৰ্যায়ৰ কমিটিয়ে এই উচ্চ পৰ্যায়ৰ কমিটিয়ে বিভিন্ন দিশ অধ্যয়ন কৰি থাকে পাঠ্যক্ৰমত কি সোমাব লাগে কি সোমাব নালাগে এই বিষয়বোৰ আৰু ইয়া তেওঁলোকৰ এটা গণ্ডীৰ বিষয় বুলি কোৱা হৈছে মানে তেওঁলোকে ইয়াক অধ্যয়ন কৰি পাইছে যে ইণ্ডিয়াৰ সলনি ভাৰত নামটো NCERTৰ পাঠ্যক্ৰমত থাকিলে ছাত্ৰ-ছাত্ৰীসকলক আগন্তুক দিনত এই সহায় কৰিব বিশেষকৈ ছাত্ৰ-ছাত্ৰীসকলক যিবোৰ প্ৰাচীন ইতিহাস আছে সেই প্ৰাচীন ইতিহাসৰ সলনি ধ্ৰুপদী ইতিহাসৰ জ্ঞান দিয়াটো অতি প্ৰয়োজন এতিয়া প্ৰাচীন ইতিহাস বুলি ক'লে ইংৰাজীত যাক কোৱা হয় এনচিয়েণ্ট হিষ্ট্ৰী আৰু ধ্ৰুপদী ইতিহাস বুলি ক'লে ইংৰাজীত তাক কোৱা হয় ক্লাছিকেল হিষ্ট্ৰী আৰু NCERTৰ পাঠ্যক্ৰমত যদি ধ্ৰুপদী ইতিহাসটো সন্নিৱিষ্ট কৰা হয় তেনেহ'লে ভাৰতৰ প্ৰতি ছাত্ৰ-ছাত্ৰীৰ প্ৰেম অধিক জাগ্ৰত হ'ব বুলি সেই বিশেষজ্ঞ কমিটিখনে অনুমান কৰিছে যাৰ বাবেই এতিয়া তেওঁলোকে কৈছে যে বুৰঞ্জীৰ বহুখিনি কথা হয়তো থাকিব আৰু প্ৰতিটো কথাতেই ভাৰতৰ ইতিহাসৰ কথাও থাকিব মানে প্ৰতিটো পাঠ্যক্ৰমত প্ৰতিটো বিষয়ত ভাৰতীয় জ্ঞান ব্যৱস্থাৰ জৰিয়তে অলংকৃত কৰাৰ এটা ব্যৱস্থা হ'ব লাগে এয়া হৈছে উচ্চ পৰ্যায়ৰ কমিটিখনৰ দাবী ইছাক এই কমিটিখনৰ অধ্যক্ষ আৰু ইছাক নামৰ এই ব্যক্তিজনে তেওঁ সাধাৰণতে ভাৰত বুৰঞ্জীৰ বিভিন্ন বিষয়ৰ লগত অধ্যয়ন কৰি থাকে তেওঁ এইখিনি কথা উল্লেখ কৰি কৈছে যেতিয়া ভাৰতীয় জ্ঞান ব্যৱস্থা প্ৰতিটো বিষয়ৰ লগত সন্নিৱিষ্ট হৈ থাকিব তেতিয়া সি ছাত্ৰ ছাত্ৰীসকলক অধিক উদ্বুদ্ধ কৰিব দেশপ্ৰেমৰ প্ৰতি তেওঁলোকক উদ্বুদ্ধ কৰিব বা মাটিৰ গোন্ধ পোৱাত তেওঁলোকক সহায় কৰিব আৰু এইটো অতি প্ৰয়োজন বুলি তেওঁলোকে মত পোষণ কৰিছে অৱশ্যে NCERTৰ যিসকল বিষয়া আছে তেওঁলোকে কৈছে এয়া মাত্ৰ এটা দিহা পৰামৰ্শহে ইয়াক এতিয়াও আমি প্ৰযোজ্য কৰা নাই আৰু প্ৰযোজ্য কৰাৰ ক্ষেত্ৰত আৰু কেতবোৰ নিয়ম আছে সেইখিনি আমি চাব লাগিব সেই ক্ষেত্ৰত আমি আকৌ পুনৰ আলোচনা কৰিব লাগিব আৰু আলোচনাৰ শেষতহে এই ক্ষেত্ৰত এটা ছয় নিশ্চয় কৰিব পৰা যাব যে এই সিদ্ধান্তটো আমি লওঁ নে নলওঁ বিশেষকৈ এই ইণ্ডিয়া নামৰ পৰিৱৰ্তে ভাৰত নামৰ সেই সিদ্ধান্তটো প্ৰযোজ্য কৰাৰ ক্ষেত্ৰত আৰু হয়তো বহুবাৰ চিন্তা কৰিব লাগিব হয়তো বহু আলোচনা বিলোচনা হ'ব লাগিব কিন্তু সেই যি পেনেল NCERTয়ে সমাজ বিজ্ঞান ব্যৱস্থাৰ বাবে বা নিজৰ NCERTৰ পাঠ্যক্ৰমত কি থাকিব কি নাথাকিব সেইবোৰ চোৱা চিতাৰ বাবে গঠন কৰি দিছিল সেই পেনেলেই এই পৰামৰ্শ আগবঢ়াইছে যে ইণ্ডিয়াৰ পৰিৱৰ্তে ভাৰত নামটো হ'ব লাগে অৱশ্যে পেনেলে সেইটো কেতিয়াবা সিদ্ধান্ত হিচাপে গ্ৰহণ কৰিছিল বুলি দাবী কৰিছে মাত্ৰ ইয়াক কাৰ্যকৰী ৰূপত প্ৰকাশ কৰাৰ ক্ষেত্ৰত কিছু বিলম্ব হোৱা বুলি উল্লেখ কৰা হৈছে লগতে পেনেলে আৰু কেতবোৰ বিষয়তো কৈছে ভাৰত বুৰঞ্জীৰ কথা যদি ক'বলৈ যাওঁ ভাৰত বুৰঞ্জীত বিভিন্ন সময়ত বিভিন্ন যুদ্ধত হিন্দুজয়ৰ প্ৰসংগটো তেওঁলোকে উত্থাপন কৰিছে সেই বিষয়বোৰো NCERTৰ পাঠ্যক্ৰমত হয়তো অন্তৰ্ভুক্ত কৰিবলৈ তেওঁলোকে পৰামৰ্শ আগবঢ়াব পাৰে কেতবোৰ এনেধৰণৰ বহু বিষয় আছে ভাৰতীয় জ্ঞান ব্যৱস্থাৰ কথা আছে ধ্ৰুপদী ইতিহাসৰ কথা আছে বা প্ৰাচীন ইতিহাসৰ সলনি ধ্ৰুপদী ইতিহাস যাক ক্লাছিকেল হিষ্ট্ৰী বুলি কোৱা হয় সেইবোৰ সন্নিৱিষ্টৰ কথা আছে সেই সকলো বিষয় সন্নিৱিষ্ট কৰাৰ ক্ষেত্ৰত এই বিশেষজ্ঞ কমিটিখনে পৰামৰ্শ আগবঢ়াইছে এতিয়া পৰামৰ্শবোৰ NCERTৰ বিষয়াসকলে কেনেধৰণে গ্ৰহণ কৰে বা ইয়াক কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত কি কি পদক্ষেপ লোৱা হয় সি হ'ব অত্যন্ত লক্ষণীয়